chicas, mira. ¿Qué tal son los gisil? Sí, en Borralía, lo está haciendo yo, ¿verdad? Sí. Apenas me haría, ¿verdad? Sí. Apenas me haría, Borralía, ¿qué? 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 Welcome to my YouTube channel, Active for Fitness. Aja ami Guwahati jai aso. Apnalok sanga pore olop speed koriso. Logor ketono logot olop phuri bailo. To esa Guwahati palu ami aiye. To aja ami Umanandot jabo hoisilo. Kintu Umanandot pani beshi howa karone rastoli pori nai. To etu karone ami aja Umanandot jabo noarim. তো তার পিছত বেলেগ এটা পিকনিক স্পটত গৈছিলোঁ সেইটোতো পানী বাঢ়াৰ কাৰণে গোটেই পানী হৈ গৈছে তো সেইটোতো যাব নোৱাৰিলোঁ আজি আৰু এনেই আৰু গাড়ীত ঘূৰি থকাৰ দৰে হ'ল গোটেই দিনটো যত আমি যাম বুলি আহিছিলোঁ উমানন্দত তো উমানন্দত পানী বেছি হোৱাৰ কাৰণে যাব দিয়া নাই জাহাজ চলিব দিয়া নাই কৈছোঁ আগতে তো এতিয়া উপায় নাই কি কৰিম আৰু বেলেগ ক'ৰবাত এনেকুৱা জেগাত যাওঁ নেকি তাকে ভাবি আছোঁ তো চাওঁ কি কৰোঁ আগলৈকে যাই লওঁ আগে আমি আদাবাৰী হৈ যোৱা নাই আমি একদম পিছফালে দি আহিছোঁ ডাইৰেক্ট আমি মালিগাঁও 3 নম্বৰ গেট ওলাম নৰ্থ ইষ্ট ৰেলৱে যে হেডকোৱাৰ্টাৰ আছে হেডকোৱাৰ্টাৰৰ পিছফালে দি এনেকৈ গৈ ডাইৰেক্ট আমি 3 নম্বৰ গেট দি ওলাম চাই থাকক আপোনালোকৰ তো এই নৰ্থ ইষ্ট ৰেলৱে মালিগাঁও তো ভিতৰৰ পৰাই আপোনালোকে এই ক্লিপবোৰ যি যিমান ক্লিপ আছে চব ভিতৰৰ পৰাই লোৱা হৈছে এইটো ভিডিঅ' দেখা আগতে তোলা আছিল তো এতিয়া এডিট কৰিছোঁ তো সেইকাৰণে কথাখিনি কৈ দিছোঁ তো এনেকৈ আহি আমি তো কে উঠি নললি কি পেনু এই পেনুৰ যি দুডাল ৰছি হ'ল মিঠাকে মই যে উঠি আলো কেন ভৰালি চিষ্টেম ভৰালি আৰু চাৰিশ বিস্কুটি 0.75 চাব পাৰে কি ধুনীয়াকৈ ছবিবোৰ অঁকা আছে বৰ্তমানটো ঠিকে আছে কেইদিনমান পিছত কেনেকুৱা হ'ব এইটো দেখা যাব এতিয়াতো বঢ়িয়াকৈ আৰ্ট কৰা আছে আজি লাগ ভাঙা ঘর বলে নাপায়ে ভাঙা ঘর মানে নাপায় বলিয়ে কইছে কইছে মই ভাঙা ঘরই না পার মানে রাতি বলে পুয়ার হই যায় কি এনিব অবস্থা আতা হইছে কি হইছে মানে কিটিমা এনিব আতা অবস্থা হই যায় মানে মেডিকেল যাব লাগা হয় ভাঙা ঘর মেডিকেল যাব আই মানে ইয়াত ফাসি দিব লাগা হইছে লিটা বর্তমান খাই তো মানে নাইকে হবো সো আমার এটু বহুত মানে এটা ডাঙর কাম কাইলর পরে আমার আরম্ভ হবো সো বহুত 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 ভাল লাগি গেছে আমার আজি মই কৈছোঁৱে আগতে যিমান ক্লিপ আছে চব গাড়ীৰ ভিতৰৰ পৰাই আছে গাড়ীৰ ভিতৰত আৰু গাড়ীৰ ভিতৰৰ পৰা যিখিনি কৰিব পাৰি সেইখিনি আছে আপোনালোকে চাব পাৰে আৰু
No, we will. I don't know.